কেম'থেৰাপি ল'লে চুলিখিনি সৰি যাবই খুব দুই তিনি পাৰ্চেণ্টহে মানুহৰ চুলি চুলিটো সৰি নাযায় বেছিভাগৰে চুলিটো সৰি যাব তেতিয়া মই খালি উভতি আহোঁতে মোৰ হাজবেণ্ডক খালী এটাই কথাই কৈছিলোঁ মই কেইখনমান মেখেলা চাদৰ পিন্ধি যিহেতু মই সদায় খোপাত মোক এনেকৈ ৰাইজে দেখে আৰু মই তেওঁক তেওঁক খালী এটাই আহ্বান জনাইছিলোঁ যে মই কেইখনমান খোপা বান্ধি খুব ভাল ধৰণে ফটো উঠিম এই ৰোগ হৈ থাকোঁতে পোন্ধৰ দিনৰ দিনাখন মোৰ চিলাইটো কটাই নাছিলে পোন্ধৰ দিনৰ দিনাখনো মই অনুষ্ঠান কৰিছিলোঁ বকলিয়াতকে ইমান জটিল ৰোগত ভুগি আছে আৰু মই এইসকল ৰোগীৰ কাৰণে ইয়াতে মই গান গাবলৈ আহোঁ তেওঁলোকক মই সান্ত্বনা দিওঁ গতিকে মই কিয় ভাগি পৰিম এতিয়া মই দহ বছৰৰ কাৰণে মেডিচিন সদায় খাব লাগে মোৰ এই কেঞ্চাৰ ৰোগ ধৰা পৰিছে দুহেজাৰ ওঠৰ চনৰ আপোনাৰ জানুৱাৰী ওঠৰ চনৰ একত্ৰিছ ডিচেম্বৰত মোৰ অপাৰেচন হৈছে এই ৰোগ হৈ থাকোঁতে পোন্ধৰ দিনৰ দিনাখন মোৰ চিলাইটো কটাই নাছিলে পোন্ধৰ দিনৰ দিনাখনো মই অনুষ্ঠান কৰিছিলোঁ বকলিয়াত নমস্কাৰ ঈশান নিউজলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মোৰ সৈতে আছে অসমৰ জনপ্ৰিয় এগৰাকী শিল্পী সংগীত শিল্পী জীনা ৰাজকুমাৰী তেখেতক আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ আজি আপোনাৰ বাবে এটা বিশেষ দিন অসমৰ সকলো ৰাইজে আপোনাক কণ্ঠশিল্পী হিচাপে জানে কিন্তু জীনা ৰাজকুমাৰীৰ অন্য এটা জীৱন আছে যিটো জীৱন আজি আপুনি আপোনাৰ গ্ৰন্থত আজি উল্লেখিত কৰিছে আমি কিতাপখন অধ্যয়ন কৰি গম পাইছোঁ আপুনি দীৰ্ঘদিন ধৰি কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ আছিল গোটেই ব্যৱস্থাটো কি ক'ব আচলতে কেঞ্চাৰ ৰোগটোৱে এনেকুৱা যে কাৰ কেতিয়া ক'ত হ'ব পাৰে কোনেও নাজানে গতিকে ময়ো এইফালৰ এই বিষয়টোত অকণমান সজাগতা আছিল যিহেতু মই বিবৰুৱা কেঞ্চাৰ হস্পিটেলত আমাৰ শ্ৰদ্ধাৰ জীয়ে লাগৰলা ডাঙৰীয়াই পিতৃস্বৰূপ তেখেতে সদায় বিহুৰ আগ প্ৰাক ৰঙালী মেলা পাতি থাকে এনেধৰণৰ অনুষ্ঠানত সদায় মই সহযোগিতা আগবঢ়াই আহিছোঁ গতিকে কেঞ্চাৰ ৰোগৰ প্ৰতি মোৰ অকণমান সজাগ আছিলে তাৰপাছত যেতিয়া মই নিজে গম পালোঁ এই ৰোগ ধৰা পৰিছে মই লগে লগে চিকিৎসা আৰম্ভ কৰিলোঁ বিবৰুৱা কেঞ্চাৰ হস্পিটেলত আৰু ডক্টৰ অমল কটকী ছাৰ বিভূতি ভূষণ বৰঠাকুৰে মোৰ অপাৰেচন কৰিছে তেখেত ছুপাৰিন্টেণ্ডেণ্ট যেনেকৈ হওক এই ৰোগটো আচলতে যথেষ্ট জটিল এই গোটেই প্ৰক্ৰিয়াটো আচলতে চিকিৎসাৰ প্ৰক্ৰিয়াটো কেইবাটাও স্তৰ আছে একেদিনাই ইয়াৰ ট্ৰিটমেণ্টটো নহয় দীঘলীয়া গতিকে যেনেকৈ ডক্টৰে কৰিছিলে গোটেইখিনি কথা তেনেধৰণে আগবাঢ়ি গৈছিলোঁ আৰু মোৰ মই বৰ্তমান সুস্থ কেঞ্চাৰ ৰোগত বৰ্তমান মই সুস্থ আৰু আপোনালোকৰ আশীষ আছে গতিকে মই মোৰ এই কেঞ্চাৰ ৰোগ ধৰা পৰিছে দুহেজাৰ ওঠৰ চনৰ আপোনাৰ জানুৱাৰী ওঠৰ চনৰ একত্ৰিছ ডিচেম্বৰত মোৰ অপাৰেচন হৈছে মানে দুহেজাৰ ঊনৈছ চনৰ পৰা বুলি ক'ব লাগিব এক জানুৱাৰীৰ পৰা মই মোৰ এই ৰোগটোত মই ভুক্তভোগী আৰু তাৰপাছত ইয়াত যি যি ট্ৰিটমেণ্ট থাকে ৰেডিঅ'থেৰাপি কেম'থেৰাপি থাকে আৰু ৰেডিয়েচন যিবোৰ থাকে বা মেডিচিন ল'ব লাগে এইখিনি প্ৰক্ৰিয়া আৰম্ভ কৰা গৈছিলে অপাৰেচনটো মোৰ ইয়াতে হৈছিলে বিবৰা কোৰ হস্পিটেলত আৰু তাৰপাছত মই অনলজি বম্বেত প্ৰিন্স আলিয়া খান হস্পিটেলত ডক্টৰ তপন শইকীয়া তেখেত অসমৰে তেওঁৰ তাত মই ট্ৰিটমেণ্ট ল'লোঁ তেতিয়া মোক কেম'থেৰাপিটো দিয়া নাছিলে তেখেতে মেডিচিন এতিয়া মই দহ বছৰৰ কাৰণে মেডিচিন সদায় খাব লাগে এই মেডিচিনটো মই সঠিক মতে খাওঁ আৰু ইয়াৰ ৰেডিয়েচনটো মই ইয়াতে লৈছিলোঁ গতিকে যিখিনি কৰিব লাগে গোটেইখিনি কৰিছিলোঁ যথেষ্ট মই ফাইট কৰিছোঁ মই ভাবিব নোৱাৰোঁ যে মই এই ৰোগ হৈ থাকোঁতে পোন্ধৰ দিনৰ দিনাখন মোৰ চিলাইটো কটাই নাছিলে পোন্ধৰ দিনৰ দিনাখনো মই অনুষ্ঠান কৰিছিলোঁ বকলিয়াত মাঘ বিহুৰ অনুষ্ঠান পোন্ধৰ জানুৱাৰীত দুহেজাৰ ঊনৈছ চনৰ পোন্ধৰ জানুৱাৰীত গতিকে তাৰপাছতো মই আজিলৈকে অনুষ্ঠান কৰি গৈ আছোঁ মই কেতিয়াও পিছুৱাই নাই আৰু মই একেবাৰে দৃঢ় যে মই এই ৰোগটো মই জয় কৰিম গতিকে সেইধৰণে মই সকলোকে ক'ব খোজোঁ মানুহৰ যদি হতাশা আহে বা ভয় খায় বা মনৰ পৰা যদি মনটো সবল কৰি নলয় মই ভাল হ'ম বুলি গতিকে তেনেধৰ নকৰিলে মানুহজন সেই ৰোগীজন পিছুৱাই যাব কাৰণ খুব ভালকৈ খাব লাগিব মই দহ বছৰ ঔষধ খাব লাগিব মোৰ ইতিমধ্যে ঔষধ কেতিয়াবা কেতিয়াবা আৰম্ভ কৰিছে খোৱা মই মোৰ প্ৰায় এতিয়া দুবছৰ হৈছে হয় হয় দুবছৰ মোৰ মোৰ কণ্টিনিউ হৈছে ইয়াত মই দুবছৰ মোৰ বছৰেকীয়া চেকআপটো হৈ গৈছে আৰু সেই কথাখিনিকে আচলতে কেনেধৰণে কি কৰিব লাগে সেই কথাখিনি আচলতে কাল্পনিক এটা চৰিত্ৰ দি পেলাই উপন্যাস হিচাপে এই ব্ৰেষ্ট কেঞ্চাৰৰ কথাখিনি চক্ৰবিহুত সান্নিৱিষ্ট কৰা গৈছে কেতিয়াবা হতাশ হৈছিল নেকি জিনা ৰাজকুমাৰী সদায় আমি মঞ্চত আপুনি খুব সুন্দৰকৈ গীত পৰিৱেশন কৰে আপোনাৰ হাজাৰ হাজাৰ অনুৰাগী আছে বিহু মঞ্চত যেতিয়া জীনা ৰাজকুমাৰী উঠে হাজাৰ হাজাৰ দৰ্শকে জীনা ৰাজকুমাৰী অনুষ্ঠান উপভোগ কৰে কেতিয়াবা জীৱনলৈ হতাশা আহিছিল নেকি মই যেতিয়া মোৰ অকণমান হতাশা বুলি ক'ব নোৱাৰোঁ যেতিয়া মই গম পাইছোঁ যে মোৰ পজিটিভ মই এই কেঞ্চাৰত মই মই মোৰ অপাৰেচনৰ পাছতহে গম পাইছোঁ অপাৰেচন কৰি থকা অৱস্থাত এইটো পজিটিভ আহিছে তেতিয়াহে মোৰ বাদে বাকী ঘৰৰ সকলোৱে গম পাইছিলে আৰু যেতিয়া মোক ডক্টৰে ক'লে মই চেকআপত গৈছিলোঁ এসপ্তাহৰ পাছত তেতিয়া তেখেতে মোক ক'লে যে আপুনি ৰেডিঅ'চনো হয়তো ল'ব পাৰে কেম'থেৰাপি হ'ব পাৰে বা আপোনাৰ মেডিচিনতো থাকিব লগা হ'ব পাৰে এই ধৰণৰ কওঁতে তেতিয়া মই মোৰ দুচকুত মানে চকুপানী আহিব এই ধৰণৰ এটা পৰিৱেশ আহিছিলে তাৰপিছত মই চিন্তা কৰিলোঁ মোতকৈ ইমান জটিল ৰোগত ভুগি আছে আৰু মই এইসকল ৰোগীৰ কাৰণে ইয়াতে মই গান গাবলৈ আহোঁ তেওঁলোকক মই সান্তনা দিওঁ গতিকে মই কিয় ভাগি পৰিম সেই তেতিয়াই মই সেই চকু পানী মই ওলাব নিদিলোঁ মই আৰু পিছুৱাই যোৱা নাই খালী মই মোৰ যেতিয়া হস্পিটেলৰ পৰা মই মোৰ হাজবেণ্ডৰ লগত গৈ আছোঁ ঘৰলৈ তেতিয়া খালি মই এটা কথাই কৈছিলোঁ যিহেতু কেম মই গম পাই গৈছিলোঁ ইউটিউবত বহুখিনি মই পঢ়িছিলোঁ তেতিয়া মানে কেম'থেৰাপি ল'লে চুলিখিনি সৰি যাবই খুব দুই তিনি পাৰ্চেণ্টহে মানুহৰ চুলি চুলিটো সৰি নাযায় বেছিভাগৰে চুলিটো সৰি যাব তেতিয়া মই খালি উভতি আহোঁতে মোৰ হাজবেণ্ডক খালী এটাই কথাই কৈছিলোঁ মই কেইখনমান মেখেলা চাদৰ পিন্ধি যিহেতু মই সদায় খোপাত মোক এনেকৈ ৰাইজে দেখে আৰু মই তেওঁক তেওঁক খালী এটাই আহ্বান জনাইছিলোঁ যে মই কেইখনমান খোপা বান্ধি খুব ভাল ধৰণে ফটো উঠিম তাৰপাছত যি হ'ব হ'ব আৰু মই তেনেকৈ একো ভবা নাই আৰু মই ডক্টৰক এটাই কথাই কৈছিলোঁ যে মোৰ যে অপাৰেচনটো কৰিব মই এসপ্তাহৰ পাছত মই গান গাব পাৰিম নে নোৱাৰিম তেতিয়া মোক ডক্টৰে ক'লে যে আপুনিতো নোৱাৰিব ৰেষ্টত থাকিব লাগিব এতিয়া মোৰ এই জাতীয় বিদ্যালয়ত টুৱেণ্টি নাইনথ ডিচেম্বৰত অনুষ্ঠান আছিলে আৰু সেইকাৰণে মই পঁচিছ তাৰিখৰ যোনটো মোৰ অপাৰেচন ডেট মই পিছুৱাই ল'লোঁ লৈ পেলাই মই ঊনত্ৰিছ তাৰিখে গান গাই একত্ৰিছ তাৰিখে মোৰ চাৰ্জাৰী হৈছে কেতিয়াবা মনলৈ তথাপিও আপুনি কৈছে যে আপোনাৰ হতাশা অহা নাছিল আপুনি যথেষ্ট মনোবল থকা এগৰাকী মহিলা তাৰ মাজতে কেতিয়াবা গান আপোনাৰ বাদ পৰিব বুলি ভাবিছিল নেকি যিহেতু আপুনি কেঞ্চাৰ ৰোগত জটিল কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ আছে আৰু বৰ্তমানে আপুনি সুস্থ হৈছে বুলি আমাক জনাইছে কেতিয়াবা অন্তৰলৈ ভাৱ আহে নেকি যে মই কোনোবা এদিন গান গাব নোৱাৰিম হাজাৰ হাজাৰ দৰ্শকক নোচোৱাব নোৱাৰিম গান শুনাব নোৱাৰিম তেনেকুৱা ধৰণৰ কথা মনলৈ আহিছিল নেকি নাই তেনেকুৱা কথা মোৰ মই ভবা নাই কাৰণ প্ৰথম কথা হ'ল মোৰ শৰীৰটো মানুহৰ শৰীৰ মন যদি ঠিক নাথাকে একো কোনো ধৰণৰ কাম কাৰো নহয় গতিকে আমাৰ শৰীৰটোৱে পৰম ধৰ্ম শ্ৰেষ্ঠ ধৰ্ম আমাৰ দেহটো গতিকে এই শৰীৰটোক সুস্থ কৰিলেহে আচলতে সকলো কাম কৰিব পাৰিম সেই সুস্থ হ'বৰ কাৰণে যি যি কৰিব লাগে মই কোনোদিন মই পিছুৱাই পৰা নাছিলোঁ আৰু মই সদায় যি যি খাব লাগে যেনেধৰণে এতিয়াও মোৰ ডেইলি ৰুটিনখন মোৰ খুব সময়মতে খাওঁ সময়মতে শুওঁ আৰু ক'ৰবাত যদি মোৰ অনুষ্ঠানত যেতিয়া অনুষ্ঠানটো মই কৰি গৈছিলোঁ তেতিয়া খালী মই সদায় টিফিনত মোৰ খোৱা বস্তুটো মোৰ থাকিব সময়ত মই খাম যি যি খাব লাগে যেনেধৰণে আৰু এতিয়া ফাষ্টফুড হওক বাহিৰৰ কিছুমান বস্তু মই একেবাৰে নাখাওঁ হয় গতিকে আমি এনেকুৱা আজিকালি এইটো ব্ৰেষ্ট কেঞ্চাৰটো একেবাৰে মানে কমন হৈ গৈছে কাৰ কেতিয়া হ'ব পাৰে একো কথা নাই গতিকে মইতো এনেকুৱা নহয় যে মই বোলে কিবা ৰাগিয়াল বস্তু খাওঁ একোৱেই নাখাওঁ গতিকে কিয় হ'ল মোৰ সেই তেনেধৰণৰ কথা গতিকে এইটো জেনেটিকো হ'ব পাৰে খালী আমি সজাগ হ'ব লাগে যে আমাৰ এনেকুৱা কিবা বইল বা এনেকুৱা কিবা আমাৰ ব্ৰেষ্টত আহিছে নেকি সেই কথাটো আমি চেল্ফ চেক এটা যিটো চেল্ফ মানে নিজকে নিজে পৰীক্ষা কৰি সেইটো খুব চাব লাগে সেইটো কোনো লাজৰ কথা নহয় মই সদায় প্ৰত্যেককে এইটো কথাই কওঁ যে আমি সজাগ হ'ব লাগিব আৰু এইটো লুকুৱাই থোৱা কথা নহয় বহুতে লুকুৱাওঁতে লুকুৱাওঁতে মই যি দেখিছোঁ মই সন্মুখীন হৈছোঁ তাত মই নিজে যেতিয়া পেচেণ্টৰ লগত একেলগে বহি যিখিনি মোৰ চিকিৎসা লৈছিলোঁ তেতিয়া মই নিজে গম পাইছিলোঁ ইয়াত বহুতে লুকুৱাই থওঁতে থওঁতে এটা ডাঙৰ আকাৰৰ হৈ টিউমাৰটো তেতিয়াহ'লে বহুত জটিল হৈ যায় গতিকে সেই সময়টো নাহক আৰু ইয়াৰ চিকিৎসা আছে আমি যদি খুব ভালকৈ চিকিৎসাটো লওঁ ডক্টৰক আমি সহযোগিতা আগবঢ়াওঁ পেচেণ্টৰ ওপৰত বহুত ডিপেণ্ড কৰে তেওঁ খোৱা বোৱা গতিকে আমি সুস্থ হমেই মনটো সবল কৰি ৰাখিবই লাগিব মোৰ অন্য এটা প্ৰশ্ন আপুনি যিহেতু ৰোগত আক্ৰান্ত হৈ আছিল সেই কথা আপুনি যেতিয়া জানিলে সংগীতে আপোনাক কি ধৰণে সহায় কৰিছিল সংগীতৰ কথা ক'ব গ'লে মই যেতিয়া অপাৰেচন কৰিবলৈ মোক লৈ উজোৱা হৈছিল মোক অপাৰেচনৰ সাজপাৰ পিন্ধাই দিয়া হৈছিল মোৰ ভৰিত থকা নখৰ নেলপুলি যেতিয়া চিষ্টাৰসকলে আঁতৰাই দিয়ে দিছিলে আৰু চুলি মোৰ বেনী গাঁঠি দিছিলে তেতিয়া তেওঁলোকে মোক কৈছিলে বাইদেউ আপোনাৰতো বিষ হ'ব অপাৰেচনৰ পাছত আপোনাৰ বহুত বিষাব নহয় আপুনিটো গান গাব নোৱাৰে তাৰ যদি গান গাই দিয়ে নেকি এনেকৈ তেতিয়া মই হাঁহিছিলোঁ মোৰ সঁচা নে মিছা তেতিয়া তেওঁলোকে হৈছে নহয় সঁচা মোৰ গানহে কি কথা মই গান গাই দিছোঁ গতিকে মোৰ তেনেকুৱা একো ভাৱেই অহা নাই মই যদি মোৰ যোনটো জনপ্ৰিয় গান জাকৈ লাঙে লাগে সেই গীতটো মই তেতিয়া গাই শুনাইছিলোঁ আৰু তেওঁলোকে অপাৰেচন থিয়েটাৰত মই চেল্ফি উঠিছিলে মোৰ লগত ছিষ্টাৰসকলে কিন্তু মোক অপাৰেচনলৈ নিয়াৰ ঠিক আগমুহূৰ্তত মই গানটো গাই দিছোঁ তেওঁলোকক তেওঁলোকে ইমান ইচ্ছা কৰিছে মোৰ পৰা এটা গানহে শুনিব আৰু মোৰ গানটো শুনি যদি তেওঁলোক যদি আনন্দিত হয় তাতকৈ মোৰ কি কথা আছে আৰু তেওঁলোকে ইমান ভালকৈ শুশ্ৰূষা কৰি আহিছে ৰাইজক গতিকে তেওঁলোকক যদি মই এটা গান শুনাতো আৰু মোৰ গান মই গাই ভাল পাওঁ মোৰ পেচা নিচা আপোনাৰ হাজাৰ হাজাৰ দৰ্শক আছে মোৰ শেষৰটো প্ৰশ্ন আপোনাৰ বহুসংখ্যক অনুৰাগী আছে অসমত আপোনাক ভাল পায় আপোনাক মৰম কৰে আপোনাৰ অনুৰাগীসকললৈ কি ক'ব যে জেনা ৰাজকুমাৰী যে সুস্থ হৈ আছে সেই বাৰ্তাটো আপুনি আমাৰ দৰ্শকসকলক আপোনাৰ অনু অনুৰাগীসকলক দিব লাগে অপাৰেচনৰ পৰা আজিলৈকে মই মই যি কাম আগতে কৰিছিলোঁ এতিয়াও সেইখিনি কৰি গৈ আছোঁ নিয়মীয়াকৈ মোৰ অনুষ্ঠান বা কৰি গৈছে যিহেতু লকডাউন পোৱা কাৰণেই কিতাপকেইখন লিখাৰ খুব সুযোগ পালোঁ লগতে মই কেতিয়াও ভাগৰি নপৰোঁ সদায় নতুন নতুন বস্তু শিকি ভাল পাওঁ কথা গীত শুনি ভাল পাওঁ শিকিবলৈ যত্ন কৰোঁ লকডাউনতে মই মোৰ সম্পূৰ্ণ দোটৰাখন মই শিকিছোঁ আৰু এতিয়াও মই অব্যাহত মোৰ চেষ্টা ৰাখিছোঁ মই নিজে নিজে প্ৰেক্টিচ কৰোঁ সদায় অনুৰাগীসকলক এটাই ক'ব খোজোঁ আপোনালোকে জীনা ৰাজকুমাৰীক দেখিছে মই কেতিয়াও ভাগৰি পৰা নাই আপোনালোকৰ তেনেকুৱা কোনোবা ৰোগ যদি ৰোগী বা আপোনালোকে কেতিয়াবা ভুক্তভোগী হ'ব লগা হয় কেতিয়াও হতাশ নহ'ব আৰু সংগীত এনেকুৱা এটা বিষয়বস্তু যি সংগীতে মানুহক জীৱন আকৌ নতুনকৈ দিব পাৰে গতিকে সংগীতৰ লগত জড়িত সদায় থাকিম আৰু মোৰ নতুন গীত সন্ধ্যাতৰা আপোনালোকে আঁকোৱালি ল'ব ইউটিউব চেনেলত আছে জিনা ৰাজকুমাৰী সন্ধ্যাতৰা বুলি ক'লে পাব ধনী ৰেকৰ্ডছত আছে আৰু আপোনালোকে কিতাপকেইখন নিশ্চয় পঢ়িলে উপকৃত হ'ব ধন্যবাদ মই জনাইছোঁ যে এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী কুকিল কণ্ঠৰ গায়িকা জীনা ৰাজকুমাৰীয়ে তেখেতে কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ আছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত তেখেতৰ জীৱনৰ যি অভিজ্ঞতা সেই অভিজ্ঞতা এখন কিতাপত চক্ৰৱ নামৰ এখন গ্ৰন্থত তেওঁ লিপিবদ্ধ কৰি ৰাখিছে আৰু কিন্তু অসুখ হ'লেও ৰোগ হ'লেও শৰীৰত ভাগৰি পৰিবলগীয়া কোনো কাৰণ নাই মনৰ যদি শক্তি থাকে তে সেই শক্তিয়ে ৰোগকো বধ কৰিব পাৰে সেই কথা জিনাৰ ৰাজকুমাৰীয়ে এক সাহসৰ প্ৰতীক আৰু এই জিনাৰু ৰাজকুমাৰীয়ে অসমৰ হাজাৰ হাজাৰ তেখেতৰ অনুৰাগীক জনাইছে যে কেঞ্চাৰ ৰোগ হোৱাৰ পিছতো জীনা ৰাজকুমাৰী ভাগৰি পৰা নাই জীনা ৰাজকুমাৰী আজিৰ তাৰিখত সুস্থ মোৰ শেষৰটো প্ৰশ্ন এটা গীত এটা এটা গীতেৰে এই কথা আমি সামৰিম যিটো গীত আপুনি যিটো যি যিটো গীত আপুনি যেতিয়া অপাৰেশ্যন যিটো গীত আপোনাৰ হস্পিটেলত অপাৰেশ্যনৰ পৰা মুহূৰ্তত আপুনি গাইছিল সেই গীতটোকে শুনক এ জাকৈ লাঙে লাঙে খালৈ লাঙে লাঙে লাং ঠাং বিলৰে মাছ লাং ঠাং গাৱৰে ছোৱালী নানিবা জাকৈ মাৰি নোখোৱাই ভাতে জাকৈ মাৰি নোখোৱাই ভাল

আমি জিনাৰাজকুমাৰী বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ যেতিয়া তেখেতে যি গীত গাই শুনালেই এই গীতটি যেতিয়া অপাৰেচন কৰিবলৈ চিকিৎসালয়ত তেওঁ সুমিয়াইছিল সেই সময়ত তাৰ প্ৰাক মুহূৰ্তত এইটো গীত গাইছিল আৰু মনৰ শক্তি দুগুণে বৃদ্ধি বৃদ্ধি কৰিছিল এইগৰাকী জনপ্ৰিয় শিল্পী আমাৰ আটাইৰে শ্ৰদ্ধাৰ জিনাৰ ৰাজকুমাৰী বাইদেৱে আৰু আমিও ঈশান নিউজৰ তৰফৰ পৰা বাইদেউৰ সুস্বাস্থ্য কামনা কৰিছোঁ